কার্বি আংলঙত বিচন কাজিরঙা রাষ্ট্রীয় উদ্যানৰ গঁড়ৰ উদ্যানখনৰ বান শুকোৱাৰ পাছতো কার্বি পাহাৰতে অৱস্থান গঁড়ৰ ওখ পাহাৰ নামনিৰ চাহ বাগিচাত অৱস্থান কেইবাটাও গঁড়ৰ কাজিৰঙাৰ বাহিৰৰ গঁড়ক নিৰাপত্তা দিবলৈ সষ্টম আৰক্ষী বন বিভাগ হাতীৰ সহায়ত চাহ বাগিচাত থকা গঁড়ৰ স্থান নিৰূপণৰ ব্যৱস্থা কৰা হৈছে। এনেধৰণে নিৰীক্ষণ কৰা হৈছে কার্বি আংলঙৰ দুৰ্গম এলেকাত বিচন কৰা গঁড়কো। ঠাই বিশেষে লোৱা হৈছে ড্ৰোনৰ সহায়। উদ্যান কৰ্তৃপক্ষৰ সহযোগত কার্বি আংলং বন বিভাগ আৰু আৰক্ষীয়ে চলাই আছে অভিযান। তাৰ মাজতে এটা গঁড়ে বিচৰণ কৰিছে গ্ৰাম্যাঞ্চলতো। আমি দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে আহি গ্ৰাম্যাঞ্চলত বিচৰণ কৰিছে গঁড়ে। বন বিভাগৰ কৰ্মীসকলো সষ্টম হৈ পৰিছে, সক্ৰিয় হৈ পৰিছে। ঠায়ে ঠায়ে এনেধৰণে অভিযান প্ৰক্ৰিয়া চলাইছে। পুনৰ কাজিৰঙালৈ উভতাই নিবৰ বাবে চেষ্টা চলি আছে। কেইবাটাও গঁড়ৰ বিচৰণ পৰিলক্ষিত হৈছে। হাতীৰ সহায়ত চাহ বাগিচাত থকা গঁড়ৰ অৱস্থান নিৰীক্ষণ কৰা হৈছে। বন বিভাগে এই কাৰ্য সম্পন্ন কৰিছে। ঠাই বিশেষে লোৱা হৈছে ড্ৰোনৰ সহায়ো। আহিলে আমি আছে প্ৰটেকশ্যন কৰিবৰ কাৰণে, আমাৰ ষ্টাফ আছে। আমি এইটো মিলি কিনি কৰিছে কাজিৰঙা নেশ্যনেল পাৰ্ক টাইগাৰ ৰিজাৰ্ভ পৰা, আৰু আমাৰ এইটো ৰংমাঙৈ পুলিচ আছে, চব মিলি কিনি আমি কৰিছে। এইটো আমি বিচাৰিম। আমি মানে এনেকুৱা টেৰেণ্টে মানে কষ্ট আছে মানে বিচাৰিবৰ কাৰণে। হ'লেও আমি উইল ট্ৰাই অফ বেষ্ট। আমাৰ ষ্টাফ আছে, আমাৰ ষ্টাফ পৰা আৰু পুলিচ আছে, আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক টীম আছে। আমি মিলি কিনি কৰিম এইটো। 24 আৱাৰ্ছ উই উইল হেভ। হয়, আমাৰ নিৰাপত্তা ব্যৱস্থাটো এতিয়াতো আমি যিটো কাম কৰি আছোঁ, যে আমাৰ গঁড় এটা আমাৰ ইয়াতে এইটো পাহাৰটোৰ নাম মই নাজানো, বিশেষকৈ কাৰ্বি আংলং পাহাৰটোত উঠি আছে। চ' আমি জইণ্ট পেট্ৰলিং কৰি আছোঁ। আমাৰ ইয়াতে কাৰ্বি আংলঙৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট, পুলিচ ডিপাৰ্টমেণ্ট আমি আছোঁ। তাৰ উপৰিও আমি নগাঁও ফৰেষ্টকো জনাইছোঁ, তেওঁলোকো আহিছে। চ' আমি কম্বিং অপাৰেশ্যন কৰি আছোঁ। চ' এতিয়া আমি পাহাৰটো চাই আহিলোঁ গোটেইখিনি। চ' ড্ৰোন টীমো আছে আমাৰ, ড্ৰোনেও দি চোৱা হৈছে, ছাৰ্ভেইলেঞ্চ ড্ৰোনে কৰা হৈছে। আমি অলৰেডি ট্ৰেক কৰিছোঁ। আমি মহ আছে, বনৰীয়া মহ আমি দুটা দেখা পাইছোঁ আমি ড্ৰোনছটোত, আৰু বাকী আমি ফুটপ্ৰিণ্ট পোৱা গৈছে গঁড়ৰ। আছে সেইবিলাক ভালকৈ আছে, বৰ্তমান ছেফ হৈ আছে। হয়, তেওঁলোকেতো বহুতখিনি আমাৰ লগত সহযোগিতা কৰি আছে, আৰু তেওঁলোকেও চোৱা চিতা কৰি আছে, বাকী গাঁৱৰ মানুহৰ সহযোগ আছে। চ' এতিয়া যথেষ্টখিনি হেৰি হৈছে, গাঁৱৰ মানুহে বুজি পোৱা হৈছে, আৰু গাঁৱৰ মানুহে আমাক বহুত হেল্প কৰিছে। উভতাই নিয়াটো সেইটো নিজে নিজে যাব, যিহেতু তেনেকুৱাকৈতো আমি এইটো ডাইৰেক্ট প্লেন কৰিব নোৱাৰোঁ, কিন্তু আমি এইটো অবজাৰ্ভেশ্যনত মনিটৰিং কৰি থাকিব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।